নমস্কাৰ এই মুহূৰ্তত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ লক্ষীমপুৰৰ নাওবৈচাত এক জঘন্য কাণ্ড সংঘটিত হৈছে ড্ৰাগছ আসক্ত এগৰাকী মহিলাক ৰাজপথতেই ধৰ্ষণ কৰাৰ অপচেষ্টা চলাইছে আৰু লগতে সেই মহিলাগৰাকীৰ পৰা ড্ৰাগছ ক্ৰয় কৰিবলৈ ধন কাঢ়ি নিয়া বুলি অভিযোগ উত্থাপন হৈছে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ ইছান নিউজৰ দৰ্শকসকলক ড্ৰাগছৰ ৰাগীত মাতাল হৈ মহিলাক ধৰ্ষণৰ অপচেষ্টা লক্ষীমপুৰৰ নাওবৈচাত এই ঘটনা এই লজ্জানত কৰা ঘটনা সংঘটিত হৈছে ড্ৰাগছ কিনিবলৈ মহিলা পথচাৰীক আক্ৰমণ কৰি ধন কাঢ়ি লোৱা বুলিও অভিযোগ উত্থাপন হৈছে ড্ৰাগছ আসক্তৰ বিৰুদ্ধে হাবিবুৰ ৰহমানৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে অত্যাধিক ড্ৰাগছ সেৱন কৰি মাতাল হাবিবুৰ ৰহমানৰ দুষ্কাৰ্য ড্ৰাগছ আসক্তৰ বিৰুদ্ধে কঠোৰ হ'বলৈ আৰক্ষী প্ৰশাসনক আহ্বান জনাইছে দাবী জনাইছে ভুক্তভোগী মহিলাগৰাকীয়ে আৰু কালি নিশাৰ ভাগত এনেধৰণৰ ঘটনা সংঘটিত হৈছে ৰাজপথেদি গৈ আছিল মহিলাগৰাকীয়ে আৰু সেই মহিলাগৰাকীৰ হাতত নগদ ধন থকা বুলি উমান পাইছিল ড্ৰাগছ আসক্তগৰাকীয়ে তাৰ পাছতে কিন্তু দেখিবলৈ পোৱা গৈছে আপোনাক শেহতীয়া দৃশ্যাংশ প্ৰত্যক্ষ কৰিছে এইগৰাকীয়ে এইজন যুৱকৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে যে মহিলাগৰাকীৰ পৰা ধন কাঢ়ি লোৱাৰ সত্ত্বেও বা ধন কাঢ়ি লোৱাৰ উপৰিও মহিলাগৰাকীক ৰাজপথতে ধৰ্ষণ কৰাৰ অপচেষ্টা কৰিছিল বুলি অভিযোগ উত্থাপন হৈছে হাবিবুৰ ৰহমান নামৰ এইজন ড্ৰাগছ আসক্তৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে দেখিছে আপোনালোকে কেনেদৰে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে কেনেদৰে ড্ৰাগছৰ ৰাগীত আসক্ত হয় বা ড্ৰাগছত আসক্ত হৈ কেনেদৰে তেওঁ আচৰণ কৰিছে আৰু এই হাবিবুৰ ৰহমান নামৰ যুৱকজনে মহিলাগৰাকীৰ ওপৰত ধৰ্ষণ কৰিবলৈ বা ধৰ্ষণৰ চেষ্টা চলোৱা বুলি অভিযোগ উত্থাপন হৈছে লগতে মহিলাগৰাকীৰ হাতত যি নগদ ধন আছিল সেই নগদ ধন কাঢ়ি লৈ যোৱা বুলি অভিযোগ উত্থাপন হৈছে লক্ষীমপুৰৰ নাওবৈচাত এনেধৰণৰ জঘন্য ঘটনা সংঘটিত হৈছে যিহেতু এগৰাকী ড্ৰাগছ আসক্ত হাবিবুৰ ৰহমান এজন ড্ৰাগছ আসক্ত আৰু তেওঁ এনেধৰণৰ ঘটনা সংঘটিত কৰা বুলি অভিযোগ উত্থাপন হৈছে মহিলাগৰাকীৰ ভাষ্য আছে মহিলাগৰাকীৰ ভাষ্য দেখুৱাই ল'ব বিচাৰিছোঁ ঘটনাটো মই তিনিঠিঙা বেংকলৈ ওলাইছিলোঁ পাছত বেংকত পইচা দিবলৈ যাওঁতে পাছফাল দি আহি মানুহ এজনে মোক পাছফাল দি আহি হেঁচা মাৰি ধৰিলে পেলাই দিছে মাটিত দলিয়াই দিছে দলিয়াই দিয়াৰ পাছত মোক হাতত কামুৰিলে গাতেন তাৰ পৰা হেৰি তাক এৰুৱাই মই দৌৰি হাছান মাষ্টৰৰ ঘৰত দৌৰি গৈছোঁ মোৰ হাতত পইচা আছিলে 20,000 টকা মই একাউণ্টত থ'বলৈ গৈছিলোঁ পাছত পইচাকেইটা লৈ গ'ল আৰু পাছবুক লৈ গ'ল মানুহজনৰ নাম হাবিবুৰ ৰহমান জানো কিবা ড্ৰাগছ খায় নেকি কিবা খায় আৰু এয়া আছিল ভুক্তভোগী মহিলাগৰাকীৰ মন্তব্য যিহেতু পুনৰবাৰ জনাইছোঁ নাওবৈচাত এনেধৰণৰ ঘটনা সংঘটিত হৈছে জঘন্য ঘটনা সংঘটিত হৈছে যিহেতু আপোনালোকে স্ক্ৰীণৰ এটা ফালে সোঁফালে প্ৰত্যক্ষ কৰিছে হাবিবুৰ ৰহমানে ড্ৰাগছত আসক্ত হৈ কেনেধৰণে আচৰণ কৰি ফুৰিছে আৰু এই হাবিবুৰ ৰহমানৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে যে মহিলাগৰাকীক ৰাস্তাতে তেওঁ আক্ৰমণ কৰিছিল ধৰ্ষণৰ চেষ্টা চলাইছিল বুলি এনেধৰণৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে লগতে মহিলাগৰাকীৰ হাতত যি নগদ 20,000 টকা আছিল সেই নগদ 20,000 টকা তেওঁ কাঢ়ি লৈ গৈছে ড্ৰাগছ ক্ৰয় কৰিবলৈ হয়তো তেওঁ এনেধৰণৰ কাৰ্য সংঘটিত কৰিছে বুলি মহিলাগৰাকীয়ে ইতিমধ্যে এনেধৰণৰ ভাষ্য প্ৰদান কৰিছে নাওবৈচাত লক্ষীমপুৰৰ নাওবৈচা এনেধৰণৰ ঘটনা সংঘটিত হৈছে এগৰাকী এজন ড্ৰাগছ আসক্তই এনেধৰণে এগৰাকী মহিলাক ৰাজপথতে মহিলাগৰাকীৰ হাতত নগদ ধন আছিল তেওঁ সেই নগদ ধন জমা কৰিবলৈ গৈ থকা অৱস্থাত সেই মহিলাগৰাকীক ৰাজপথতে পদপথতে তেওঁ আক্ৰমণ কৰিছে ধৰ্ষণৰ চেষ্টা চলাইছে বুলি ইতিমধ্যে তেওঁ স্পষ্ট কৰিছে তেওঁ মন্তব্যত ইতিমধ্যে স্পষ্ট কৰিছে তেওঁ বিভিন্ন স্থানত কামুৰিছে বুলি তেওঁ ইতিমধ্যে উল্লেখ কৰিছে ড্ৰাগছ আসক্ত হাবিবুৰ ৰহমানৰ বিৰুদ্ধে লগতে আৰক্ষী প্ৰশাসনক তেওঁ আহ্বান জনাইছে এনেধৰণৰ ড্ৰাগছ আসক্ত বা ড্ৰাগছৰ বিৰুদ্ধে শীঘ্ৰে কঠোৰতকৈ কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে ইতিমধ্যে ভুক্তভোগী মহিলাগৰাকীয়ে এজাহাৰ দাখিল কৰিছে আৰক্ষী থানাত হাবিবুৰ ৰহমানৰ বিৰুদ্ধে আৰু নগদ 20,000 টকা কাঢ়ি লোৱাৰ অভিযোগ উত্থাপন হৈছে লগতে মহিলাগৰাকীক ড্ৰাগছত আসক্ত এই হাবিবুৰ ৰহমানে ধৰ্ষণৰ চেষ্টা চলোৱা বুলিও গুৰুতৰ অভিযোগ উত্থাপন হৈছে লক্ষীমপুৰৰ নাওবৈচাত এই জঘন্য
ঘটনা সংঘটিত হয়েছে।